সপোনৰ ঠিকনা বিচাৰি সপোন দেখিব ময়ো শিকিছিলোঁ। বহুতো আশা বুকুত বান্ধি খোজ দিছিলোঁ অসীমলৈ বুলি। সপোনবোৰ বৰ ৰঙীন। সপোনৰ সাগৰত ডুবি থকা মই সপোনবোৰকেই দিঠক বুলি ভাবিবলৈ লৈছিলোঁ। কিন্তু পলকতেই মোৰ সপোন ভাঙি বাস্তৱলৈ ঘূৰি আহিলোঁ। দেখোঁ এক ডাঙৰ শূন্যহে মই। হাজাৰজনৰ ভিৰৰ মাজত হেৰাই যাব লৈছোঁ। প্ৰতিযোগিতাৰ ঢৌত মই যেন উফৰি পৰিছোঁ। হাজাৰ চেষ্টা কৰিও মই যেন পৰা নাই সফলতাক জিনিব। তথাপিও মই আশাত বন্দী। আশাবোৰ বৰ মধুৰ। মনৰ ভিতৰত এক নতুন সুৰুজৰ পথ দেখুৱাই। এতিয়াও বহু দূৰ বাকী মোৰ লক্ষ্যলৈ। সপোনৰ দৰে বাস্তৱ জীৱনৰ বাট স্বচ্ছ নহয়। ইয়াত বাধা অতিক্ৰম কৰিবই লাগিব। মনত অলেখ প্ৰশ্ন, অযুত ভয়। সফল হ'ব পাৰিমনে মই? বিশ্বাসৰ বান্ধোনেৰে আজিও মই আগুৱাই গৈয়ে আছোঁ।